হেল্ল' আসসালামু আলাইকুম, নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি আপোনালোকৰ মাজলৈ লৈ আহিছে মই এটা নতুন ভিডিঅ'। আমাৰ ইফালে বৰষুণ পৰি আছে, বহুত বৰষুণ, কিন্তু অলপ অলপ ৰ'দো দি আছে, ৰঙাবেলিটোও ওলাই আছে। তাতে কি কৰিমনো বোলো, অলপ আপোনালোককো দেখুৱাওঁ, ময়ো চাওঁ প্ৰাকৃতিক পৰিৱেশটো ইমান ধুনীয়া, সেউজীয়া সেউজীয়া হৈ আছে। মই নাচাই নোৱাৰিলোঁ, আপোনালোককো নেদেখুৱাই নোৱাৰিলোঁ। এনেকুৱা সেউজীয়া, ধৰক সেউজীয়া হৈ থাকিলে ইমানেই ভাল লাগে, চকুটোৱে বহুত আৰাম পায় আৰু দেহটোও কিবা শীতল পৰি যোৱাৰ নিচিনা হয়। আপোনালোকৰ বাৰু হয়নে বাৰু তেনেকুৱা? ইমান বৰষুণ, এইকেইদিন বৰষুণে পৰি আছে বাৰু। আমাৰ ফুলনিখনো বহুত লেতেৰা হৈ আছে, জংঘল হৈ আছে, মই চাফা কৰিব পৰা নাই। আৰু এই বৰষুণৰ মাজতে মাইনাজনী নাচিবলৈ লৈছে, তাইৰ মন গৈছে নাচিবলৈ, তাই খুব ভাল পায় নাচি। সঁচাকৈ সুন্দৰকৈ নাচে তাই। আপোনালোকৰ বাৰু ভাল লাগিছেনে? যদি ভাল লাগিছে তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু ছোৱালীজনীক কমেণ্ট কৰি লৈ জনাব, তেতিয়া তাই উৎসাহিত হ'ব আৰু আগুৱাই যাবলৈ তাই আপোনালোকৰ পৰা অনুপ্ৰেৰণা পাব। আমিও সৰু থাকোঁতে এনেকৈ নাচি বাগি বৰ ভাল পাইছিলোঁ। আগতে যেন এনেকুৱা ধৰণৰ সুবিধা নাছিল বাৰু আমাৰ দিনত। তাইৰ বহুত হেঁপাহ হয় নাচিবলৈ, সেইটো কাৰণে মোৰ চেনেলত তাইক দি দিলোঁ। আপোনালোকে সকলোৱে উৎসাহিত কৰিব তাইক, আশা ৰাখিলোঁ। এয়া দেখিছেনে, অলপ অলপ ৰ'দো দি আছে। আকৌ ক'লোঁ, মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট কৰিব।